তো ভূপেন বৰা আজি তেওঁৰ বিশ্বাসযোগ্যতা আজি শূন্য, গতিকে ভূপেন বৰাৰ কথাত কোনো গুৰুত্বই নিদিয়ে। এখন কাণেৰে যদি কিবাকৈ সোমালো সিখন কাণ লগে লগে সাজু হৈ যায় ওলাই গৈছে। কংগ্ৰেছৰ এয়াই দুৰ্ভাগ্য, ভূপেন বৰাৰ নিচিনা মানে সভাপতি এতিয়াও কংগ্ৰেছে ৰাখি থৈছে। ৰাহুল গান্ধীৰ দৰে নেতা তেওঁলোকে যিমান দিন ৰাহুল গান্ধী থাকিব নেতৃত্বত, ভূপেন বৰা থাকিব, তেতিয়া আৰু বিজেপিৰ আৰু বেলেগ প্ৰচাৰকৰ দৰকাৰ নাই। তেওঁলোকে আমাৰ ষ্টাৰ কেম্পেইনাৰ। মোৰ সপোনবিলাক মুংগেৰীলাল কি হাসিন স্বপ্নে আমি শুনি আছোঁ, দিবা স্বপ্ন। কংগ্ৰেছ যথেষ্ট উৎসাহী, ভূপেন বৰাই কৈছে 26 তেওঁ মুখ্যমন্ত্ৰী হ'ব। ভূপেন বৰা ডাঙৰীয়াই 12টামান নিৰ্বাচনত নিজে হাৰিছে নেতৃত্ব দি, গতিকে ভূপেন বৰা ডাঙৰীয়াৰ কথাটো অসমৰ কোনো মানুহে বিশ্বাসত নলয়। এতিয়া 2026 বিশ্বাসযোগ্যতা তেওঁ কেতিয়াবা হেৰুৱাই পেলাইছে। আচলতে কংগ্ৰেছৰ এয়াই দুৰ্ভাগ্য, ভূপেন বৰাৰ নিচিনা মানে সভাপতি এতিয়াও কংগ্ৰেছে ৰাখি থৈছে। ৰাহুল গান্ধীৰ দৰে নেতা তেওঁলোকে যিমান দিন ৰাহুল গান্ধী থাকিব নেতৃত্বত, ভূপেন বৰা থাকিব, তেতিয়া আৰু বিজেপিৰ আৰু বেলেগ প্ৰচাৰকৰ দৰকাৰ নাই। তেওঁলোকে আমাৰ ষ্টাৰ কেম্পেইনাৰ। বিজেপিৰ আপোনালোকৰ এগৰাকী বিধায়কে কৈছে যে ভূপেন বৰাক এইবাৰৰ শ্ৰেষ্ঠ কমেডিয়ানৰ বঁটা দিয়া হ'ব, এইটো আগবাঢ়িছে নেকি প্ৰক্ৰিয়াটো? এইটো কথা মই ক'ব নাযাওঁ, কিন্তু ভূপেন বৰাৰ বিশ্বাসযোগ্যতা শূন্য আজিৰ দিনটো। মুখ্যমন্ত্ৰী কৈছে ৰাইজে নেতৃত্বৰ ওপৰত বিশ্বাসযোগ্যতা বিচাৰে, তো ভূপেন বৰা আজি তেওঁৰ বিশ্বাসযোগ্যতা আজি শূন্য, গতিকে ভূপেন বৰাৰ কথাত কোনো গুৰুত্বই নিদিয়ে। এখন কাণেৰে যদি কিবাকৈ সোমালো সিখন কাণ লগে লগে সাজু হৈ যায় ওলাই গৈছে। দাদা, 2026 4 জুনৰ আগতে ৰাজভৱনতে শপত ল'ব বোলে মুখ্যমন্ত্ৰী হিচাপে, কিছু সময় আগতে কৈছে মুখ্যমন্ত্ৰী গাদী সলনি কৰিব। তেখেতৰ মানে সপোনবিলাক মুংগেৰীলাল কি হাসিন স্বপ্নে আমি শুনি আছোঁ, দিবা স্বপ্ন। এইবিলাক তেওঁৰ মানে ভূপেন বৰা মুখ্যমন্ত্ৰী হ'ব, এতিয়া আপোনাৰ ইয়াত থকা আপোনাৰ সাংবাদিক আজি 50 জন আছে, এজন এজনকে মাতি ফেলে সোধকচোন তেওঁলোকে কিবা কয় নেকি, ভূপেন বৰা মুখ্যমন্ত্ৰী হ'ব বুলি তেওঁলোকে ভাবে নেকি? এই 50 জন সাংবাদিকেই কওক, মই বেলেগ ৰাইজৰ কথা নকওঁ। বিজেপি যোগদানৰ কিবা চৰ্চা চলিছে নেকি? মুখ্যমন্ত্ৰীয়ে কৈছে ভূপেন বৰা এদিন বিজেপিলৈ আহিব, এইটো নিশ্চিত। খুব সোনকালে আহিব, নিৰ্বাচনৰ পিছতে বিজেপিলৈ আহিলে ক'ত দিব? প্ৰথম 3 বছৰটো সক্ৰিয় সদস্যৰ কাৰণে কাম কৰিব লাগিব, মন্ত্ৰিত্ব দিব বুলি কৈছে। 3 বছৰ সক্ৰিয় সদস্যৰ কাৰণে তেখেতে কাম কৰিব লাগিব, তাৰপিছত দলে চিন্তা কৰিব। মুখ্যমন্ত্ৰীয়ে মন্ত্ৰিত্ব দিব বুলি কৈছে, কি দপ্তৰ দিব? মুখ্যমন্ত্ৰী ডাঙৰীয়াই জানিব, কাৰণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অহা 3-4টা কাৰ্য কৰাৰ কাৰণে পাৰ্মানেণ্ট, সেই আসনখন মানে খালী হোৱাৰ সম্ভাৱনা নাই সদ্যহতে 3-4টা কাৰ্যকালৰ বাবে। তাৰপিছত তেখেতে যদি ভাবে যে তেওঁৰ গোটেই 12 বছৰৰ যিমান মানে মানে কি বুলি কয় অপকৰ্ম, যিবিলাক তেওঁৰ মানে মানে কি বুলি কয় অত্যন্ত মানে লাইট, যিবিলাক তেওঁৰ মানে বক্তব্য মন্তব্য নিয়াৰ কাৰণে চোলা খুলি দিয়া, চোলা ফালি দিয়া, এইবিলাক যদি